কোলগেট কি নাম দি মাতিম আগবঢ়াইছে কোলগেট পাওয়ার্ড বাই ইয়েলো ডায়মন্ড আর নেরিম সহযোগ করেছে ভরতরাজ আর সাই আর এন এস একাডেমি নমস্কার সকলকে স্বাগতম জানাইছো মই স্মৃতিয়ে আর নমস্কার মই বন্যা বন্যা আসাম টক্সে এক নতুন যাত্রা আরম্ভ করবলে লৈছে কি বারো হে যাত্রা জানানে মই প্রথমতে হিন্দ এটা দিব বিচাৰিছো আর দিছো এনে ধরনের কি নাম দি মাতিম মাতিম তোমাৰ হয় কি নাম দি মাতিম শীর্ষক এক ব্যতিক্রমী রিয়েলিটি শো আরম্ভ করবলে লৈছে আসাম টক্সে আটষষ্ঠি চনের নভেম্বর মাসের পর আসলে দীপেন বড়ায় সংগীতের প্রথম যাত্রা আরম্ভ করেছিল কোনোবাই বিশ্বাস করবনে আজি সংগীত জগতৰ মধ্যমান হৈ পৰা এই মহিরুহ শিল্পীজনে ক্রিকেট খেলিছিল সুনীল গাভাস্কারৰ দৰে খেলুৱৈৰ হৈতে 19 বছৰ অনূর্ধ কোচবিহাৰ ট্ৰফিত অসমৰ ক্রিকেট দলত প্ৰতিনিধিত্ব কৰিছিল দীপেন বৰুৱাই আনকি দলক নেতৃত্বও দিছিল তেওঁ কেতিয়াবা 4-6 কেতিয়াবা হাতত বল লৈ বিপক্ষ খেলুৱৈক বিপদত পেলাইছিল দীপেন বৰুৱাই ইষ্ট জোন ৰাষ্ট্ৰীয় প্ৰতিযোগিতাতো তেওঁ আছিল নিৰ্ভৰযোগ্য খেলুৱৈ আৰু ঠিক আউটছুইং হোৱাৰ দৰে দীপেন বৰুৱাৰ ক্ৰিকেটৰ কেৰিয়াৰ হ'ল ক্ৰিকেটৰ বেট বল এৰি দীপেন বৰুৱা সোমাই পৰিছিল সংগীতৰ জগতত আৰু তেওঁলোকৰ মুঠ আচলতে সন্তান আছিল ছজন আৰু প্ৰথমতে ব্ৰজেন বৰুৱা আছিল আচলতে এজন ছবি পৰিচালক আৰু লগতে নীপ দীবন আৰু ৰমেন আছিল বুল ছবিৰ লগত জড়িত আৰু তেওঁৰ জ্যেষ্ঠ ভাতৃ আছিল নীৰেণ বৰুৱা আৰু তেওঁ আচলতে কণ্ঠ সকলোৰে বাবে চিনাকি আছিল তেওঁ অল ইণ্ডিয়া ৰেডিঅ'ত বাতৰি পৰিৱেশন কৰিছিল আৰু এই সংস্কৃতিবান পৰিয়ালৰ আটাইতকৈ কনিষ্ঠজন সন্তান আছিল দীপেন বৰুৱা ক্ৰিকেট এৰি গীতত কণ্ঠ নিগৰুৱা দীপেন বৰুৱাই সফলতা বুটলিলে গাই গ'ল ইখনৰ পাছত সিখনকৈ ছবিৰ গীত ডাক্তৰ বেজবৰুৱাৰ পাছত 45খনৰো অধিক ছবিত অলেখ জনপ্ৰিয় গীতেৰে সন্মুখন কৰিলে দৰ্শক শ্ৰোতা তেওঁ গীত গোৱাৰ আজি 50 বছৰ হ'ল এক কথাত গায়ক রূপে দীপেন বৰুৱাৰ বৰ্তমান গোল্ডেন জুবলি আৰু আচলতে দীপেন বৰুৱা এজন মহান শিল্পী আৰু কোনো সন্মান বা স্বীকৃতিয়ে তেওঁৰ অৱদানক কেতিয়াও তুলনা কৰিব নোৱাৰে আচলতে স্মৃতি আৰু আসাম টক্সিও চিন্তা কৰিছিল অন্য ধৰণে আৰু জীৱিত কালতে এইগৰাকী মহান শিল্পীক শ্রদ্ধা জনোৱাৰ এক পদক্ষেপ হাতত ললে আৰু তাৰ পৰিণতি স্বৰূপে আজি কি নাম দি মাতিম আপোনালোকৰ সন্মুখত আসাম টক্সৰ এডিটৰ ইন চিফ অনুপম চক্ৰৱৰ্তী আৰু মহাপ্ৰবন্ধক মুঞ্জ্যোতি শইকীয়া আছিল মাষ্টাৰ মাইণ্ড বহু চিন্তা চৰ্চাৰে দুয়ো পৰিকল্পনা কৰিলে এক ৰিয়েলিটি শ্ব'ৰ আসাম টক্সৰ আন কৰ্মচাৰীসকলৰ সহযোগিতাত তেনে এক চিন্তাক বাস্তৱত ৰূপায়িত কৰিবলৈ সকলো উঠি পৰি লাগিল আৰু বন্যা তেনেকৈ চিন্তাৰ উন্মেষ ঘটিল আৰু তাৰ পিছত যি হ'ল সেয়াও এক কাহিনীৰ দৰে আৰু বহুজনৰ অভিজ্ঞতা আৰু বহুজনৰ শ্ৰম আচলতে আমাৰ এই যাত্ৰাৰ নতুন সূত্ৰপাত ঘটিল আৰু আমি আপোনালোকক সকলোবোৰ ক'ম কিন্তু তাৰ আগতে ল'ব লাগিব এক বিৰতি